सभा सम्बन्धित गुवाहाटी महानगर श्री জন্মাষ্টমী আছে মালৰহে তেওঁলোকে অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত হৈছোঁ গুৱাহাটীৰ উলুবাৰীৰ এই ইস্কন মন্দিৰ। ইস্কন মন্দিৰটো অতি সুন্দৰ পৰ্যন্ত উলহ মালহে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী তেওঁলোকে অনুষ্ঠিত কৰিছে। পুৱাৰ ভাগৰ পৰা বৰ্তমান ভাগলৈকে এনেদৰে কিন্তু হাজাৰ হাজাৰ ভক্ত ইয়াত আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে নিজৰ মনৰ কামনা অৰ্জন কৰি দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ সমাজবাদিত বিভিন্ন ঠাইত ইতিমধ্যে এনেদৰেই যি শ্ৰীকৃষ্ণৰ যি এই জন্মাষ্টমী আছে, জন্মাষ্টমীৰ দিনটো তেওঁলোকে অতি সুন্দৰকৈ উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাই আছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা, দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আমি পৰিৱেশসমূহ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। আৰু গুৱাহাটী মহানগৰীৰ ব্যতিক্ৰম নহয়, গুৱাহাটী মহানগৰীৰ এই নামঘৰসমূহৰ লগতে এনেদৰে যিসমূহ ইস্কন টেম্পল আছে বা ইস্কন মন্দিৰসমূহ আছে, ইস্কন মন্দিৰসমূহত এনেদৰে তেওঁলোকে অতি সুন্দৰকৈ যি এই শ্ৰীকৃষ্ণ জন্মাষ্টমী আছে, জন্মাষ্টমীৰ দিনটো এনেদৰে তেওঁলোকে পালন কৰা দেখিবলৈ পোৱা গৈছে। যিসমূহ নামঘৰ আছে ইস্কন মন্দিৰৰ সমান্তৰালতে আমি নামঘৰৰ কথাসমূহ ক'ব পাৰোঁ। নামঘৰসমূহ যিসমূহ নামঘৰ আছে সেই নামঘৰসমূহত ইতিমধ্যে তেওঁলোকে ভগৱান শ্ৰীকৃষ্ণৰ নামগুণ লোৱা ইতিমধ্যে আৰম্ভ কৰিছে। ইতিমধ্যে কোৱা হৈছে আজিৰ দিনটোত শিলা বৰশী শ্ৰীকৃষ্ণৰ জন্ম হোৱা বুলি ইতিমধ্যে কোৱা হয়। আৰু আজিৰ দিনটো সঁচাকৈ এনেধৰণৰ পৰিৱেশ হোৱা দেখিবলৈ পোৱা গৈছে। যিসকল লোক আছে সেইসকল লোক যিসকল ভক্ত আছে শ্ৰীকৃষ্ণ ভক্তসকল এনেদৰে হোৱা দেখিবলৈ পোৱা গৈছে। কিয় বোলে তেওঁলোকে এনেদৰে অহা দেখিবলৈ পোৱা গৈছে। সুন্দৰকৈ যিসকল লোক আছে তেওঁলোকে ভগৱান শ্ৰীকৃষ্ণৰ ভগৱানৰ যি নাম আছে বা শ্ৰীকৃষ্ণৰ যিসমূহ নাম আছে নামসমূহ তেওঁলোকে ইতিমধ্যে এনেদৰে নাম দৰ্শন কৰি থকা দেখিবলৈ পোৱা গৈছে। সেই পৰিৱেশ গুৱাহাটী মানুহে বিভিন্ন স্থানত আমি ইতিমধ্যে পৰিৱেশ দেখুৱাই আছোঁ। চাওক, আমাৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী বুলি গোটেই আমি গোটেই অসমৰ ভাৰতৰ মানুহবিলাকে আমি উদযাপন হৈ পৰোঁ, কাৰণ আমাৰ ভগৱানৰ জন্মদিন আছে। তো আপুনি দেখিছে আমাৰ ঘৰতে গুৱাহাটীবাসী মানুহ ইয়াতে আহিছে, মানে যথেষ্ট অংশ ভক্তৰ ভিৰ হৈছে। মানে আমি এইটো মেনেজ কৰাৰ কাৰণে আমি অকণমান মানে কষ্ট কৰিব লগা হৈছে, কাৰণ গোটেইখিনি মানুহ যাতে অসুবিধা নোহোৱাকৈ ভগৱানৰ দৰ্শন কৰি তেওঁলোকে যাতে যাব পাৰে। আৰু আমাৰ ইয়াতে অভিষেক হ'ব 10:30 বজাত, আমাৰ অভিষেক হ'ব, মহা অভিষেক। আৰু তাৰপিছত 12 বজাত কৃষ্ণৰ জন্মৰ যিটো মানে দুৱাৰ খুলিব। গতিকে ইয়াতে আজি মানুহবিলাকে যথেষ্ট উৎসাহিত হৈছে আমাৰ কৃষ্ণৰ জন্মাষ্টমীলৈ। হাজাৰ হাজাৰ ভক্তৰ সমাগম হৈছে, যথেষ্ট ধৰণৰ অনুষ্ঠান আছে। এতিয়া যিখিনি মানুহ আহিছে আৰু বাঢ়িব। এতিয়া আপোনাৰ 6:30 বাজিলে, 9:10 বজালৈ আমাৰ মানে আৰু মানুহৰ ভক্তৰ সমাগম বাঢ়িব, 12 বজালৈ চলিব এইটো। গতিকে আমি মানে যথেষ্টখিনি ভক্ত আশা কৰিছোঁ, শিৱদী গোটেই গুৱাহাটীবাসী ৰাইজ আহিছে ইয়াতে। হৰে কৃষ্ণ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। অতি সুন্দৰকৈ তেওঁলোকে যিহেতু এনেদৰে অনুষ্ঠান উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আমি যিসকল লোক আছোঁ বা আমি এনেদৰে পৰিৱেশ দেখাইছোঁ, ভক্তসকলে অতি সুন্দৰকৈ তেওঁলোকে এনেদৰে নাম লোৱা দেখিবলৈ পোৱা গৈছে। ভগৱানৰ যি ভক্ত নামত তেওঁলোকে বিলীন হৈ পৰা দেখিবলৈ পোৱা দেখা পোৱা গৈছে। আমি দেখুৱাইছোঁ এনেদৰে পৰিৱেশ, যিসকল মহিলা আহিছে বা যিসকল মহিলা ভক্তসকলে তেওঁলোকে ভগৱানৰ নাম ইতিমধ্যে লৈছে। এনেদৰে ভগৱানৰ নামত সকলো বিলীন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে পৰিৱেশ দেখুৱাইছে এনেদৰে ভগৱানৰ নামত তেওঁলোকে বিলীন হৈ পৰিছে। ইয়াৰ সমান্তৰালতে লক্ষ্য কৰে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ যিসমূহ নামঘৰ আছে, নামঘৰসমূহত ইতিমধ্যে নাগাৰ নামেৰে কিন্তু ভগৱানৰ যি নামগুণ ইতিমধ্যে আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে। বাইদেউ, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, অতি সুন্দৰকৈ যিহেতু অনুষ্ঠান আৰম্ভ হৈছে, জন্মাষ্টমী পাতিছে, অতি সুন্দৰকৈ কি ক'ব বিচাৰিব? ভাল লাগিছে, ইয়াতে আহি কিনে বহুত ভাল লাগিছে। ১২ বজালৈকে হব, মই না থাকিব আৰু, মই থাকিব নোৱাৰো, মানে এনে হব 12 বজালৈ, ভাল ফাংচন হয়। बहुत अच्छा लगा, बहुत अच्छी वाइब्स है यहाँ पे आके, और हम लोग स्टूडेंट्स हैं तो और अच्छा लगा हमको। कहाँ से आए आप? हम लोग MP से हैं, बहुत सारे स्टेट से। नहीं, फ्रेंड्स जी, बस है, जन्माष्टमी का दिन ही ऐसा है कि सबका मन मोहक हो जाता है, तो हम लोग भी सब साथ में आए हैं। 3 घंटे से रुके हुए आरती के लिए, आरती का दर्शन लेके जाएंगे। সঁচাকৈ এক অভূতপূৰ্ব পৰিৱেশ গুৱাহাটী মহানগৰৰ বিভিন্ন স্থান এনেধৰণৰ পৰিৱেশ দেখাবলৈ পোৱা গৈছে। কৃষ্ণৰ জন্মৰ দিনটো অতি সুন্দৰকৈ তেওঁলোকে এনেদৰে নাম গানেৰে তেওঁলোকে আচলতে কৃষ্ণ ৰসত, যি নাম ৰসত তেওঁলোকে বিলীন হৈ পৰা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে প্ৰভাস সিঙে ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিঙে পৰিৱেশ দেখুৱাইছে গুৱাহাটীৰ বিভিন্ন প্ৰান্ত।
পরবর্তী সময়ত আমি এই নিউজিক রাজ্যের বিভিন্ন প্রান্তর আমি এই জন্মাষ্টমী পরিবেশ দেখাবলে যত্ন করি।